तामुलपुर जिल्ला सिंनि नावकाटा हातीबान्दा कलबारि विष्णु मन्दिरनि लांगोनायाव सानथामनि हाबाफारिजों भागवत फरायनाय रुफाथि फोरबो आरो स्निथि मागो फोरबो जालाङो। 1 मागो मंगलबारखालि फुंबिलि समाव साखोन सिखोन खालामनायजों लोगोसे गाहाय दरखं आरो मावखुलि बेखेवनाय हाबाफारि जालाङो। बेनि उनाव धोरोमारि फिरफिला, मागो फोरबोनि फिरफिला, गोसोखांथि बावनाय, बिफां फुलि गायनाय आरो बायदि बायदि गेलेनाय, हारिमुआरि बादायलायनाय हाबाफारिफोरा फारियै जालाङो। অন্তর্গত কলবাৰী গাঁৱৰ হাতীবান্ধা চুবুৰী ভাগৱত পাঠ ৰূপালী জয়ন্ত লগতে সপ্তম বাৰ্ষিক ভোগালী বিহু উদযাপনৰ আজি দ্বিতীয় দিন এই ভাগৱত পাঠ ইতিমধ্যে আমি আয়োজন কৰিছোঁ। তুমি যাব নালাগে, তুমি এই পৃথিৱীত থাকি মোৰ গুঞ্জকবিলাক প্ৰচাৰ কৰা। মোৰ গুঞ্জকেৰেহে জীৱই পৰম গতি লাভ কৰিব পাৰিব। আৰু মই তোমাক দিহতন কৰিছোঁ, তুমি শুনা। নাহিকে উত্তম গতি ভকতিত কৰে, নিশ্চয় কবু ভকতিহে মোকো বৈশ্য কৰে। আমাৰ কাৰ্যসূচী জীৱনৰ গতিপথত আগুৱাই যাবলৈ হ'লে কৃষ্ণ ভকতিৰ উন্নতিৰ জখলাডাল আমি সমস্তই উজ্জ্বল বগাবই লাগিব। আহ্বান ৰাখিছিলোঁ তেখেত আমাৰ যিজনে কৃষ্ণ ভকতিৰ উন্নতিৰ জখলাত উঠিব সেইজনৰ জীৱন গঢ়াত কোনো বাধা বিঘিনি আহিব নোৱাৰে। আমি আনন্দিত হৈছোঁ। অহাকালিও সকলো বিপদৰ পৰা ৰক্ষাকাৰী প্ৰভু ভগৱন্তই হাতে চক্ৰ ধৰি মোৰে ভক্ত বুলি থাকে। কৌতুক অভিনয় ইতিমধ্যে মুকলি সভাৰ উদ্বোধন ভাগৱতৰ ষষ্ঠ খণ্ডত আৰু ইয়াৰ লগতে বৰ্ণনা কৰা আছে। আমি প্ৰমোদ বড়ো তেখেতকো মাতিছোঁ। ইয়াৰ লগতে আমি ভৱেশ কলিতা ৰঙিয়া সমষ্টিৰ বিধায়ক গতিকে আমাৰ সাংস্কৃতিক সন্ধিয়া বিশেষ আকৰ্ষণ আমাৰ শিল্পী প্লাৱন ভূঞাৰ গীতৰ শৰাই আছে। জিনিয়ৰ জুবিন হিচাপে তেওঁ বিখ্যাত। আৰু তাৰোপৰিও আমাৰ এটা বিশেষ আকৰ্ষণৰ কাৰ্যসূচী ৰাখিছোঁ। মেজিক প্ৰজ্বলন কাৰ্যসূচীত আমাক অতি আকৰ্ষণ কৰে। বহু হাজাৰ হাজাৰ মানুহ ইয়াত উপস্থিতি হয়। আমি সঁচাকৈ আনন্দিত হৈছোঁ। গতিকে এই 3 দিন কাৰ্যসূচী আমি যিখিনি ৰাইজক আমি জ্ঞাপন কৰিছোঁ। আমাৰ প্ৰতি মহিলাৰ পৰা আদি কৰি পুৰুষ আদি কৰি সকলোৱে ভক্তিভৰা সাজ পৰিধান কৰি যি ইয়াত অংশগ্ৰহণ কৰিছে আমি সঁচাকৈ আনন্দিত হৈছোঁ। আজি পৰিৱেশ কৰিছে। গতিকে ইয়াত বাহিৰে আমাৰ ঈশ্বৰৰ ওচৰত আৰু আমাৰ পাবলগীয়া নাই। গতিকে আমি বৰ আনন্দিত হৈছোঁ। গতিকে এই চেগতে মই সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ হিয়া ভৰা ওলগ যাচিছোঁ। গতিকে আমাৰ আগন্তুক দিশত আমাৰ যেন এই মিলিজুলি সংঘ সমিতিয়ে হাতীবান্ধা যুৱ পৰিচালনা সমিতি যেন অৱলম্বন কৰিব পাৰে ৰাখিছোঁ। পৰম পুৰুষ প্ৰভু ভগৱন্ত